ইয়াৰ পাছত কি হ'ব লাগে, ইয়াৰ পাছত অলপ নেক্সট লেচন কি হ'ব লাগে তোমাৰ মতে? নেক্সট লেচন মানে আচলতে বাজনাখিনি পুৰা শিকি যাব লাগে আৰু। হয় হয়, এতিয়া বাজনা অলপ মানে হেৰি টান টান আহি থাকে লাহে লাহে। হয় হয়, টান আৰু এটা বুজাচোন, ইয়াতকৈ অলপ টান এটা কি হ'ব পাৰে? আমাৰ যে পিডিটি পিডিটি গাঁৱতে যে খুব ফাষ্ট বজায় যে, অঁ সেইটো সেই সেই পেটাৰ্ণটো বজাই দেখুৱাইছে। তুমি কেনেকে ৱাৰ্ম আপ কৰা? তুমি যেতিয়া ঢোলটো যেতিয়া ঘৰত বহুদিনৰ পাছত ৱাৰ্ম আপ কৰা, এতিয়াতো বিহু নাই কিন্তু বজাই থাকিব লাগে ন সদায়, এতিয়া তুমি ৰাতিপুৱা উঠি কেনেকে এনে ৱাৰ্ম আপ কৰা বাৰু ঢোলটো, এনে হাতখন কেনেকে গৰম কৰা বাৰু? বাজনা দুটাই বজাবলে, মানে এফালে এফালে তালিখন আহিব লাগে, হাতখন হয় হয় এই বস্তুটোকে। তুমি এটা কাম কৰা, এতিয়া এই বস্তুটোকে আমাক দেখুৱাচোন কেনেকৈ ৱাৰ্ম আপ কৰিব লাগে।